हेलो एवरीवान, मैं कविता आको आहिलो आपना लोगों सोरले आरो जी हेतु मैं गुवाहाटीत आसिलो लास्ट भिडिओत मैं कैसिलो देउता घर आहिसिलो बुली सो आजि भिडिओत मैं देखुवाम घर मैं एकदिन केनेके थाकिलो बहु दिनर मूरत घर परियाल लगत केनेके फूर्ति करिलो लगते केजनीमान लगर सलिकु लग धरिलो सो ताके देखुवाम बुली भिडिओ आरम्भ करिलो साइ जाओ। প্ৰথমতে মই মোৰ পৰিয়াল লগত চিনাকি কৰাই দিছোঁ। আহক, এইফালে বহি আছে মোৰ ডাঙৰ নবৌ মামনি নবৌ, আৰু ইটো চাইডে বহি আছে মোৰ সৰু নবৌ ইংকি নবৌ, আৰু এইজনী হ'ল মোৰ বাৰ ছোৱালী নিকি, মই লাষ্ট ভিডিঅ' দেখুৱাইছিলোঁ, আৰু এখেত হ'ল মোৰ সৰু নবৌৰ মাহী, আৰু এইজনী হ'ল মোৰ নিজৰ মাহী, আৰু এয়া হ'ল মোৰ বা দীপিকা বা। হাতত মোৰ টাইমো বেছি নাই, কম সময় কাৰণে আহিছোঁ। ছ' ওলাই আহিলোঁ মই মোৰ ফ্ৰেণ্ডক লগ কৰিবলৈ চিটি চেণ্টাৰত, আৰু এই দুজনী হ'ল মোৰ খুবেই ভাল ফ্ৰেণ্ড ডিম্পী আৰু বাবী। তাৰপিছত লগ পাই ভাবিলোঁ প্ৰথম পেট পূজা কৰাটোৱে ভাল হ'ব নেকি, ইমান ভোক লাগিলে ভৰ দুপৰাত। ছ' এইফালে মোৰ ফ্ৰেণ্ড হাঁহি আছে, তাই সঞ্জুক্তা, তাই মই ডিম্পী আমি চাৰিজনীয়ে মিলি প্ৰথমতে পেট পূজা কৰি ল'লোঁ। চিটি চেণ্টাৰত নকৰিলোঁ যিহেতু চিটি চেণ্টাৰত ইমানেই ভিৰ আছিলে, চ' আমি তাত নবহি আমি কি কৰিলোঁ ৰংদেৱ বাসন্তীত আহি গ'লোঁ খাবলৈ। তাত খুব ধুনীয়া ফ্ৰীলি ভালকৈ খাইছোঁ, হাঁহি ধেমালি কৰিলোঁ, আগৰ কথাবোৰ ক'লোঁ, খুব ভাল লাগিলে, খুব ফূৰ্তি লাগিলে। খাই লৈ ওলাই আহিলোঁ আমি চাৰিজনীয়ে গুৱাহাটীখন এক চেকাৰ মাৰিম বুলি লকডাউন হোৱাৰ আগতে, আৰু কেইজনী মানে ল'ৰা ছোৱালীও থৈ আহিছে, ছ' বেছি সময় নকৰোঁ আৰু গুৱাহাটী বন্ধ হোৱাৰ আগতেই ঘৰ যাম বুলি পটাপট মানে ফুৰিম বুলি ভাবিছোঁ। তাতেই লগ পাই গ'লোঁ আৰু এজনী লগৰ ছোৱালী, তাইকো লগ পাই গ'লোঁ বহুদিনৰ মূৰত, বৰ ভাল লাগিলে। আহক চিনাকি কৰি দিওঁ, এইজনী হ'ল আমাৰ ভাল ফ্ৰেণ্ড ৰশ্মি, আৰু ইটো চাইডে বহি আছে আৰু এজনী ফ্ৰেণ্ড আমাৰ বৰ্ণালী। ভাল লাগিলে চবকে ইমান দিনৰ পিছত লগ পাই, ছ' আমি আকৌ গোটেইকেইজনী লগ হৈ ওলাই আহিলোঁ আৰু অলপ ফুৰিম বুলি। এতিয়া গোটেই গুৱাহাটীখন ঘূৰি আহি দেখিলোঁ ঘৰত দেখোন একেই আগৰ সেই উৎসৱমুখৰ পৰিৱেশ। ওৱাই ডাঙৰ দাদাও দেখোন, ইহঁতৰ আড্ডাত ডাঙৰ দাদাও যোগ দিলে, আৰু ইফালে বহি আছে সৰু দাদাও। ভাল লাগে ঘৰত এনেকৈ হাঁহি ধেমালি হৈ থাকিলে, বিশেষকৈ মাহীহঁত আহিলে খুব ভাল লাগে। বহুত দিনৰ পিছত ময়ো আহিছোঁ, বৰ ভাল লাগিছে। এয়া মোৰ সৰু দাদা, আৰু দেখিছেনে বা কেনেকৈ লাগি আছে ডাঙৰ দাদা সৰু ল'ৰাটোৰ লগত, বৰ ভাল লাগিছে। এনেকেই সদায় যাতে আমাৰ ঘৰখন হৈ থাকক, হাঁহি ধেমালিয়ে হৈ থাকক, ঈশ্বৰক প্ৰাৰ্থনা কৰিছোঁ। এতিয়া সময় চাপি আহিলে মোৰ তেজপুৰ ঘৰলৈ যাবলৈ। এসপ্তাহ সৰুৰ ঘৰত ছুটি লৈ আহিছিলোঁ, খুব চেষ্টা কৰিলে চবে দুদিনমান ৰাখিবলৈ, কিন্তু যাবতো লাগিবই, মোৰ মন আছিলে থাকিবলৈ, পিছে মনটো থাকিলেতো নহ'ব, আৰু বহুত কাম এৰি থৈ আহিছোঁ, ছ' যাবই লাগিব। से दहलीज पार करा दे।
আকৌ পুনৰ উভতি আহিলোঁ মোৰ নিজ তেজপুৰ সপোনৰ ঘৰলৈ অভিমুখে। আৰু আজি ভিডিঅ' মই ইয়াতে শেষ কৰিছোঁ। পুনৰ লগ পাম এটা নতুন এটা ভিডিঅ'লৈ। তেতিয়ালৈকে সকলোৱে ষ্টে চেফ, ষ্টে হেল্ডি, টেক কেয়াৰ, বাই বাই।